বুধবাৰে সুনীল গগৈৰ পত্নী আৰু পুত্ৰক লখিমপুৰৰ আৰক্ষীয়ে লখিমপুৰৰ আৰক্ষী অধীক্ষকক জেৰা কৰা হয় বাৰে বাৰে প্ৰশ্ন কৰা হয় যেন এতিয়ালৈকে কোনো ধৰণৰ লাভ কৰিব পৰা নাই সুনীল গগৈৰ পত্নী আৰু পুত্ৰৰ পৰা এইখিনিতে আকৌ কুলা ৰঙৰ গাড়ী আকৌ পুনৰ বিতৰ্ক আলোচনা হৈছে সুনীল গগৈৰ সন্ধানহীন হোৱাৰ সিদ্ধান্ত সেই নিশা এখন কুলা গাড়ী প্ৰতীক্ষ কৰা দেখা গৈছে এই কুলা গাড়ীখনত কোন আহিছিল সেয়া নিশ্চিত নহয় এই কুলা গাড়ীখনত সুনীলে পলায়ন কৰিছিল নেকি অৰ্থাৎ কুলা গাড়ীৰ এই প্ৰসংগত আলোচনা হৈছে আৰক্ষীৰ মাজত সুনীল গগৈৰ একাংশৰ গাঁৱৰ লোকে এই ক'লা গাড়ীখনৰ বিষয়ে একাংশ তথ্য দিছে ঘটনাৰ দিনা ঘটনাৰ দিনাৰ সুনীল গগৈৰ ঘৰৰ ওচৰত উপস্থিত হৈছিল এই ক'লা ৰঙৰ গাড়ীখন অৰ্থাৎ এই সুনীল গগৈৰ পলায়নৰ ক্ষেত্ৰত এই ক'লা ৰঙৰ গাড়ীখন কিবা সম্পৰ্ক আছে নেকি তাৰ সম্পৰ্ক আছেনে নাই এই ক'লা ৰঙৰ গাড়ী সুনীল গগৈৰ এতিয়ালৈকে লখিমপুৰ আৰক্ষী কোনো তথ্য লাভ কৰিব পৰা নাই তাৰ কোনো উত্তৰ বিচাৰি পোৱা নাই কিন্তু তদন্ত অব্যাহত আছে এইটো নিশ্চিত কৰি দিছে যে সুনীল গগৈ জীৱিত অৱস্থাত আছে পলাতক অৱস্থাত আছে সুনীল গগৈ পেছাধাৰী অপৰাধীৰ বাবে কৌশল অৱলম্বন কৰিছে সুনীল গগৈয়ে সুনীলে পৰিয়ালৰ অথবা গাঁওখনৰ কোনো এজন ব্যক্তিৰ কাকো ফোন কৰা নাই মোবাইল ফোন ব্যৱহাৰ কৰাৰ পৰা বীৰত্ব আছে সুনীল গগৈ